নমস্কাৰ, বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী। গুৰুত্বপূৰ্ণ খবৰ। নিশা দেৰগাঁৱৰ কাকডুঙাত সংঘটিত হ'ল এক ভয়াৱহ পথ দুৰ্ঘটনা, যি দুৰ্ঘটনা জোকাৰি গৈছে সমগ্ৰ দেৰগাঁও, সমগ্ৰ যোৰহাট। তিনিগৰাকীকৈ প্ৰবক্তাই মৃত্যুক আঁকোৱালি ল'লে এই শোকাবহ পথ দুৰ্ঘটনাত। নিশা প্ৰায় 11 বজাত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এখন স্কৰ্পিঅ' আৰু অইল টেংকাৰৰ মাজত হয় মুখামুখি সংঘৰ্ষ, আৰু এই মুখামুখি সংঘৰ্ষত থিতাতে প্ৰাণ হেৰুৱাই দুগৰাকীকৈ প্ৰবক্তাই। থিতাতে প্ৰাণ হেৰুওৱা প্ৰবক্তা দুগৰাকী হৈছে ৰঞ্জিত ৰঞ্জন শইকীয়া আৰু কেশৱ হাজৰিকা। আনহাতে যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন অৱস্থাত মৃত্যু কাকোৱালি লয় জিন্তু ফুকন নামৰ আন এগৰাকী প্ৰবক্তাই। এতিয়াও মৃত্যুৰে যুঁজি আছে নৰেণ শইকীয়া নামৰ আন এগৰাকী প্ৰবক্তা। সৰুপথাৰ মহাবিদ্যালয়ত অনুষ্ঠিত হৈ থকা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যুৱ মহোৎসৱৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত সংঘটিত হয় এই কৰুণ শোকাবহ দুৰ্ঘটনাটি। নিশা প্ৰায় 11 বজাত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দেৰগাঁৱত সংঘটিত হয় এই শোকাবহ দুৰ্ঘটনা। এখন স্কৰ্পিঅ' বাহন আৰু তেল পৰিবাহী টেংকাৰৰ মাজত হয় মুখামুখি সংঘৰ্ষ। স্কৰ্পিঅ' বাহনখনত আছিল টিয়কৰ CKB মহাবিদ্যালয়ৰ চাৰিগৰাকীকৈ প্ৰবক্তা। ইতিমধ্যে তিনিজনৰ মৃত্যু হৈছে। জিন্তু ফুকন টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে। অভিশপ্ত বুধবাৰে নিশা মৃত্যুক আঁকোৱালি লয় ৰঞ্জিত ৰঞ্জন শইকীয়া নামৰ আৰু লগতে মৃত্যুক আঁকোৱালি লয় কেশৱ হাজৰিকা নামৰ প্ৰবক্তাগৰাকীয়ে। থিতাতে মৃত্যুক আঁকোৱালি লয় কেশৱ হাজৰিকা আৰু ৰঞ্জিত ৰঞ্জন শইকীয়াই। আনহাতে GMCHত ভৰ্তি কৰোৱাৰ পিছত জিন্তু ফুকন নামৰ প্ৰবক্তাগৰাকীয়েও মৃত্যুক আঁকোৱালি লয়। নৰেণ শইকীয়া আনগৰাকী প্ৰবক্তা বৰ্তমান মৃত্যুৰে যুঁজি আছে সংকটজনক অৱস্থাত GMCHত। বুধবাৰে নিশা এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় ঘাতকৰ ৰূপত ৰাষ্ট্ৰীয় ঘাইপথ। এখন স্কৰ্পিঅ' বাহন, এই বাহনখনতে আছিল CKB মহাবিদ্যালয়ৰ চাৰিগৰাকীকৈ প্ৰবক্তা। চাৰিটা মানুহ এটা গাড়ীত লাগি আছে আৰু তিনিজন মানুহ ৰাস্তাত পৰি আছে, আৰু তিনিজনৰ দুজন এজন তলত পৰি আছে মৰি, আৰু গাড়ীৰ ভিতৰত থকাজনো এজন মৃতদেহ অৱস্থাত পাইছোঁ আৰু দুজন জীৱিত আছে। সেই দুজন লগালগ মই যোৰহাট মেডিকেল কলেজলৈ পঠাই দিয়া হৈছে। স্কৰ্পিঅ' গাড়ীখন সম্পূৰ্ণ মানে বিধ্বস্ত হৈ গৈছে আৰু এখন তেলত এটা দুইখনে মুখামুখি সংঘৰ্ষ হৈছে। আৰু এই মুহূৰ্তত দুগৰাকীকৈ সাংবাদিকৰ সৈতে আমি সংযুক্ত হৈছোঁ। গোলাঘাটৰ পৰা ৰোহিত শইকীয়া আৰু আমাৰ সৈতে তিয়কৰ পৰা থাকিব দিগন্ত হাজৰিকা। ৰোহিত, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। প্ৰথমে জানিব বিচাৰিছোঁ মৰণোত্তৰ পৰীক্ষা কিমান সময়ত সম্পন্ন হোৱাৰ সম্ভাৱনা আছে, যিহেতু আপুনি ইতিমধ্যে আমাক জনাইছিল যে অসামৰিক চিকিৎসালয়ত বৰ্তমান ৰখা হৈছে নিহত কেইজনৰ মৃতদেহ। হয় জয়ন্ত, ক'ব লাগিব যে যোৱা নিশা আচলতে যি শোকাবহ ঘটনা সংঘটিত হ'ল, তাৰপিছতে গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ মৰ্গত দুজনৰ মৃতদেহ ৰখা হৈছিল, নিশাই লৈ অহা হৈছিল। আৰু এই মুহূৰ্তত মৃতদেহ আচলতে মৰণত পৰীক্ষাৰ বাবে আৰু কিছু সময় পিছতে হয়তো সম্পন্ন হ'ব। ইয়াৰ পিছতে যোৰহাটৰ তিয়কলৈ লৈ যোৱা হ'ব। আৰু যিহেতু দুজনৰ ঘটনাস্থলীতে মৃত্যু হোৱাৰ পিছত জিন্তু ফুকন নামৰ এজনে যোৰহাট মেডিকেল কলেজ হস্পিটেলত তেওঁৰ চিকিৎসালয়ত মৃত্যু হৈছিল। আৰু এই মুহূৰ্তলৈকে যে গোলাঘাট আৰু যোৰহাট দুয়োখন জিলাত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে, যিহেতু এখন মহাবিদ্যালয়ৰ তিনিজনকৈ প্ৰবক্তাই আচলতে অকালতে মৃত্যুক আঁকোৱালি ল'ব লগা এক অৱস্থাৰ সৃষ্টি হৈছে। আৰু 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাকডুঙাৰ ওচৰত যি ঘটনা সংঘটিত হ'ল, এই ঘটনাই আচলতে দুয়োখন জিলাৰ লোকক আচলতে মৰ্মাহত কৰিছে। জয়ন্ত, হয়, এই মুহূৰ্তত ৰোহিত আপোনাৰ পৰা জানিব বিচাৰিম। সৰুপথাৰ মহাবিদ্যালয়ত তেওঁলোকে অনুষ্ঠানত অংশগ্ৰহণ কৰিছিল, যুৱ মহোৎসৱৰ অনুষ্ঠানত অংশগ্ৰহণ কৰি ঘৰলৈ উভতি অহাৰ পথত এই অভিশপ্ত নিশা প্ৰাণ হেৰুৱাবলগীয়া হ'ল। জানিব বিচাৰিছোঁ কিমান সময় তেওঁলোকে মহাবিদ্যালয়ৰ পৰা উভতনি যাত্ৰা আৰম্ভ কৰিছিল, চালকৰ আসনত কোন আছিল, এই সন্দৰ্ভত কিবা তথ্য জানিব পৰা হৈছেনে নাই? হয়, যিহেতু ক'ব লাগিব যে স্কৰ্পিঅ'খনৰ আৰোহী অৱস্থাত আছিল তেওঁ চন্দ্ৰ কমল বেজবৰুৱা মহাবিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ অধ্যাপক ডক্টৰ ৰঞ্জিত ৰঞ্জন শইকীয়া। আৰু তেওঁৰ নিজা গাড়ী আছিল আৰু তেওঁলোক আচলতে সৰুপথাৰ মহাবিদ্যালয়ত অনুষ্ঠিত হৈ থকা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি যুৱ মহোৎসৱ, এই যুৱ মহোৎসৱৰ পৰা তেওঁলোক নিশা হৈ 9টামান বজাত তেওঁলোকে ঘৰমুৱা হৈছিল আৰু প্ৰায় 11মান বজাত এই কাকডুঙা সমীপৰ বালিজানত ভয়াৱহ ঘটনাটো সংঘটিত হৈছিল। জয়ন্ত, হয়,
ৰোহিত, ধন্যবাদ জনাইছো আপোনাক। পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আৰু কিছু সময় পিছতে মৰণোত্তৰ পৰীক্ষা সম্পন্ন হোৱাৰ সম্ভাৱনা আছে আৰু এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো টিয়কৰ পৰা আমাৰ সংবাদদাতা দিগন্ত হাজৰিকাৰ সৈতে। দিগন্ত, ইতিমধ্যে আপুনি আমাক জনাইছে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে, সকলোৱে এই মুহূৰ্তত শোকস্তব্ধ হৈ পৰিছে, গতিকে এই মুহূৰ্তত জানিব বিচাৰিছো তেওঁলোকৰ ঘৰ ক'ত আছিল সেই সন্দৰ্ভত পুনৰবাৰ আপোনাৰ পৰা জানিব বিচাৰিম আৰু তেওঁলোক কোন কোন বিভাগৰ প্ৰবক্তা আছিল সেই বিষয়ে পুনৰবাৰ আমাৰ দৰ্শকসকলক জনাওক আপুনি আকৌ এবাৰ। ঘটনা আমি পূৰ্বে উল্লেখ কৰিছো, যিহেতু তিনিগৰাকীকৈ প্ৰবক্তা এখন মহাবিদ্যালয়ৰ পৰা হঠাৎ নাইকিয়া হৈ যোৱাটো কোনো কাৰণতে আচলতে স্থানীয় টিয়কীয়া ৰাইজে কোনো কাৰণত মানি ল'ব পৰা নাই, যে প্ৰত্যেকৰে এতিয়া মুখ হৈ পৰিছে, কাৰো মুখত মাত নল'ব। শইকীয়াৰ ঘৰ টিয়কৰ মৰিজাতিত আৰু আনগৰাকী কেশৱ হাজৰিকা, অতি জনপ্ৰিয় ছাত্ৰ ছাত্ৰীসকলৰ মাজত অতি জনপ্ৰিয় কেশৱ হাজৰিকাৰ ঘৰ আছিলে ডুমডুমা, আৰু আনগৰাকী প্ৰবক্তা জিন্তু ফুকন, তেওঁৰ ঘৰ আছিলে যোৰহাটৰ কটকী পুখুৰীত। আৰু তিনিওগৰাকী ব্যক্তিয়ে, মই বাৰে বাৰে কৈছো যে তিনিওগৰাকী অত্যন্ত সামাজিক যুৱক আছিলে, যুৱ প্ৰবক্তা আছিলে, তেওঁলোকে কেৱলমাত্ৰ কলেজৰ ভিতৰতে আবদ্ধ থকা নাছিলে, তেওঁলোকে সামগ্ৰিক টিয়কীয়া ৰাইজৰ লগত বিভিন্ন কাম কাজৰ লগত জড়িত আছিলে, যাক লৈ ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট ভাল পায়, উঠি অহা প্ৰজন্মই ভাল পায়, আৰু সেইকাৰণে আচলতে আজি এই মুহূৰ্তত টিয়ক চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ত বিভিন্ন দল সংগঠনে হাজাৰ হাজাৰ মানুহ ইয়াতে উপস্থিত হৈছে, যে যিহেতু আৰু কিছু সময়ৰ পিছতেই মৰণোত্তৰ পৰীক্ষা কৰি সম্পন্ন হ'ব আৰু মৰণোত্তৰ পৰীক্ষা সম্পন্ন হোৱাৰ পিছতে ইয়ালৈ লৈ অহা হ'ব, তিনিওজনৰ নশ্বৰ দেহ ইয়ালৈ লৈ অহা হ'ব, ইয়াতে শেষ শ্ৰদ্ধাঞ্জলি জনাব ছাত্ৰ ছাত্ৰীসকলে, প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে। আঁচুৰ বিষয়ববীয়াও ইতিমধ্যে ইয়াত উপস্থিত হৈছে, আমি আৰু কিছু সময়ৰ পিছতে আপোনাক পোনপটীয়াভাৱে দেখুৱাবলৈ সক্ষম হ'ম। আৰু এটা কথা ক'ব লাগিব যে ৰঞ্জিত ৰঞ্জন শইকীয়া আছিলে বুৰঞ্জী বিভাগৰ। নিশ্চয় নিশ্চয়, দিগন্ত, ইতিমধ্যে আপোনাক সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো আৰু দিগন্ত হাজৰিকাই শেহতীয়া সকলো পৰিৱেশ আৰু তথ্য আমাক জনাব আমি সংযুক্ত হৈছো দিগন্ত হাজৰিকাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰৰ ৰূপত। আচলতে যোৱা নিশা যিটো ঘটনা সংঘটিত হ'ল, তিনিগৰাকীকৈ প্ৰবক্তা একেখন মহাবিদ্যালয়ে আচলতে হেৰাই গ'ল, তাক লৈ টিয়কৰ চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ত এক শোকাকুল পৰিৱেশ, সকলো আচলতে মুকুৱা হৈ পৰিছে, ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি সকলোৱে এই মুহূৰ্ততে কোনেও আচলতে কথা ক'ব পৰা এটা পৰিৱেশ নাই, যিহেতু তিনিওগৰাকী, মই পূৰ্বতে কৈছোঁ যে তিনিওগৰাকী যি তিনিগৰাকী প্ৰবক্তা, সেই প্ৰবক্তাকেইগৰাকী কেৱলমাত্ৰ মহাবিদ্যালয়তে আবদ্ধ, শিক্ষাতে আবদ্ধ নাছিল, তেওঁলোকে টিয়কীয়া ৰাইজৰ কাৰণে বিভিন্ন ধৰণৰ কাম কাজ কৰিছিলে, তেওঁলোকৰ আৰ্থিক দুখীয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে কাম কাজ কৰিছিলে, তাৰ সমান্তৰালভাৱে বিভিন্ন আচলতে তেওঁলোকে উন্নয়নমূলক কাম কাজো কৰিছিলে, যাক লৈ তেওঁলোক যথেষ্ট জনপ্ৰিয় আছিলে। এতিয়া সম্প্ৰতি আজি এই তিনিওগৰাকী প্ৰবক্তা নোহোৱা হৈ যোৱাত টিয়কে কান্দিছে, টিয়কৰ ৰাইজে কান্দিছে, মই পৰিৱেশটো দেখুৱাইছোঁ এইসকল ছাত্ৰ ছাত্ৰী, যি আচলতে কোনো ধৰণৰ ইয়াত আচলতে সকলোৰে চকুত কেৱলমাত্ৰ চকু, তেওঁলোকে কোনো কথা ক'ব পৰা অৱস্থাত নাই, বিভিন্ন দল সংগঠন আহিছে মহাবিদ্যালয় কৰ্তৃপক্ষৰ মহাবিদ্যালয়ৰ চৌহদত, প্ৰত্যেকটো দল সংগঠনে টিয়কৰ আহিছে, তেওঁলোকে এটাই কৈছে যে আমি হেৰুৱালোঁ, যি হেৰুৱালোঁ অপূৰণৰ ক্ষতি, যে প্ৰত্যেকৰে মুখত সেই কথাটো শুনিবলৈ পোৱা গৈছে। ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকল আহিছে, ৰঞ্জিত ৰঞ্জন শইকীয়া আৰু কেশৱ হাজৰিকা, কেশৱ হাজৰিকা অত্যন্ত জনপ্ৰিয় আছিলে ছাত্ৰ ছাত্ৰীসকলৰ মাজত, যাক লৈ তেওঁলোকে এতিয়া কোনো কথা ক'ব পৰা এক পৰিৱেশ নাই। মই আপোনাৰ ওচৰলৈ আহিছোঁ, তিনিগৰাকী প্ৰবক্তা, যি তিনিগৰাকী প্ৰবক্তাক লৈ টিয়কে গৌৰৱ অনুভৱ কৰিছিলে, কিন্তু আজি অকস্মাত তেওঁলোক নোহোৱা হৈ গ'ল। আমি প্ৰথমে তিনিগৰাকীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছোঁ। কালি ৰাতি 10:30 বজাত আমি টেলিফোনত কথাটো গম পোৱাৰ পাছত এই কথাটো সহজভাৱে মানি ল'ব পৰা নাছিলোঁ। নিয়তিৰ অকাল মৃত্যুত তেওঁলোকক লৈ গ'ল, আমি তেওঁলোকৰ আত্মাৰ চিৰশান্তি কামনা কৰিলোঁ আৰু টিয়কৰ বাবে টিয়ক চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়খন অপূৰণীয় ক্ষতি হ'ল আৰু তাৰ লগে লগে তেওঁলোকৰ মৃত্যুত আমি টিয়ক আঞ্চলিক ছাত্ৰ সন্থা, টিয়কৰ সমগ্ৰ শিক্ষা প্ৰতিষ্ঠান, চৰকাৰী বেচৰকাৰীসমূহ ব্যৱসায় প্ৰতিষ্ঠানৰ লগত কথা পাতি আজি তেওঁলোকৰ মৃত্যুত শোক প্ৰকাশ কৰিছোঁ আৰু ছাত্ৰ সন্থাই 3 দিনৰ বাবে আঁচুৰ পাতকা অৰ্ধনিমন্ত্ৰ কৰি তেওঁলোকৰ কাৰণে আমি শোক প্ৰকাশ কৰিছোঁ। অঁ, ধন্যবাদ জনাইছোঁ। আচলতে এই মুহূৰ্ততে যি তিনিগৰাকী প্ৰবক্তা দেখিছে কান্দোলৰ ৰোল উঠিছে, শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী প্ৰত্যেকেই আচলতে ৰঞ্জিত ৰঞ্জন শইকীয়াই হওক, কেশৱ হাজৰিকাই হওক, জিন্তু ফুকনে হওক, প্ৰত্যেকেইগৰাকী কাৰো মুখত কোনো শব্দ নাই, প্ৰত্যেকেই কেৱল কান্দিছে, কান্দিছে। এই মুহূৰ্ততে
অভাৱনীয় পরিবেশ, এক অনাকাঙ্ক্ষিক পরিবেশ, কারোপরা কোনো কথা কোব পড়া এই মুহূর্তে আসলে পরিবেশে নাই। আর কিছু সময় পিছতেই এই মুহূর্তে যোরহাট চিকিৎসা মহাবিদ্যালয়ত তিনগী প্রবক্তার মৃতদেহ মরণোত্তর পরীক্ষা করে আছে, যেহেতু তিনটাক মৃতদেহ মরণোত্তর পরীক্ষা করতে যথেষ্ট সময়ের প্রয়োজন হব। আমি যে জানিব পারিছো মরণোত্তর পরীক্ষার পিছতেই মৃতদেহ মহাবিদ্যালয় লৈ অহা হব। এই পরিবেশে যেটু পরিবেশ, এই পরিবেশ মানে মূল সতীর্থ দেখাইছে, কারো ভাষা নাই, সকল মুক্ত, কেবলমাত্র কান্দিছে কান্দিছে আর কান্দিছে, প্রত্যেকজন ছাত্রছাত্রী কান্দিছে। এই মহাবিদ্যালয় পড়ি থাকা ছাত্রছাত্রী নহয়, যখন ছাত্রছাত্রী ইয়ার ওলাই গেছে, প্রাক্তন ছাত্রছাত্রী সকলের মজত এই পরিবেশ, শিক্ষার্থী সকলের মজত একে বিন্দুমণি মোৰ ঘৰতে থাকি চাকৰি জীৱন আৰম্ভ কৰিছিলে, এতিয়া প্ৰতিবেশী হৈ কি আছিলে, চাৰে দহমান বজাত মোলৈ বিভিন্ন ঠাইৰ পৰা ফোন আহিছে, সৰুপথাৰৰ পৰা মোলৈ ফটো পঠাইছে, এনেকুৱা ঘটনাটো বাৰমান বজাত হস্পিটেললৈ আহিছিল। তাত বিন্দুমণি ফুকন ভাল হ'ব বুলি ভাবি ডিব্ৰুগড়লৈ নিয়াৰ ব্যৱস্থা কৰিছিলে পৰিয়ালৰ লোকে, কেশৱৰ পৰিবাৰৰ কথাটো ক'ব লাগে, সেই কথাটোৰ কাৰণে ৰাতিপুৱালৈকে ৰ'লোঁ। ৰাতিপুৱা সময়ত দিছোঁ বিন্দুমণিক ঘোষণা কৰিলে ডাক্তৰে, দিগন্ত ধন্যবাদ জানাইছো এই মুহূর্তে আপনার কবলে ভাষা হেরাই পেলাইছে সকলে, শোকর বন্যা এই মুহূর্তে পরিলক্ষিত হয়েছে মহাবিদ্যালয়খন, আর এনেদরে এটা যাক যে ধুমুহা বলিছে সি কে বি মহাবিদ্যালয়ের টিয়কত, এই মুহূর্তে গভীর শোকর বন্যা পরিলক্ষিত হয়েছে। তিনগীক প্রবক্তক হেরাই বাকরুদ্ধ হয়ে পড়েছে, শোকস্তব্ধ হয়ে পড়েছে মহাবিদ্যালয়খন, আর মরণোত্তর পরীক্ষা সম্পন্ন হওয়ার পিছতে তিনগী প্রবক্তার নশ্রদেহ লৈ যোৱা হব মহাবিদ্যালয় প্রাঙ্গণলৈ, তাতে শেষ শ্রদ্ধাঞ্জলি জ্ঞাপন করা হব তিনগী প্রবক্তার নশ্রদেহত।